नमस्कार आपनालोके साबोले आरम्भ करिसे डीबी न्यूज मय प्रांजल शर्मा आमी एई मुहूर्तत लई आइछु एक एक्सक्लूसिव प्रतिबेदन जी प्रतिबेदन स्वार पिसत आपनालोके कोब पीके दत्तय आरु किमान लुटिसिल हय आमार एई प्रतिबेदनत कोब बिचारिसु वितर्कित पीके दत्तय की फांड पाटी विभिन्न प्रांतर परा विभिन्न स्थानर परा धन आहरण करिसिल प्रथमते एई प्रतिबेदन साइलो प्रतिबेदनर आरम्भणिते आपोनालोकक एखन सरकारी चिठी देखुवाबो बिचारिसु चिठीखन ভালকৈ মন করিলে আপোনালোকে দেখিব যে এইখন তদানীন্তন এসিস্ট্যান্ট আইজিপি পিকে দত্তই সরকারিভাবে দিয়া এক অনুমতি হয় এসআই কেলেঙ্কারির খলনায়ক পিকে দত্ত পিকে দত্তই আরক্ষী মুখ্য কার্যালয়ৰ পৰা এই চিঠি যোগে এসবি নাম্বারিং ওয়ার্কস নামৰ এটা কোম্পানীৰ ম্যানেজিং ডিৰেক্টৰ শঙ্কৰ বেনাৰ্জী এক আবেদনক মঞ্জুৰি দিছে অসমৰ বিভিন্ন জিলাত ঘৰৰ নম্বৰ দিয়া আৰু প্লেট লগোৱা এটা কামৰ বাবে নিৰ্দিষ্ট এলেকাৰ ওচিগৰাকীয়ে যাতে এই কোম্পানীটোক সহযোগ কৰে তাৰ বাবে এক নিৰ্দেশ দিয়া হৈছে এইটো পিকে দত্তৰ চহী এই কাগজখনেই এই কোম্পানীটোক প্ৰদান কৰিছিল অসমৰ বিভিন্ন স্থানত হোৱা ঘৰ নম্বৰ প্ৰদান কৰি কোটি টকা লুণ্ঠন কৰাৰ মহা সুবিধা এসিষ্টেণ্ট আইজিপিৰ অফিচৰ নিৰ্দেশ পত্ৰ পোৱাৰ পিছত যিকোনো ঠাইৰ ওচিগৰাকী কোম্পানী কিয় যিকোনো লোককে সহযোগ কৰিবলৈ বাধ্য অৰ্থাৎ এই কাগজখনেই সেই কোম্পানীটোক কৰি তুলিছিল অবাধ লুণ্ঠনৰ বাবে মহা শক্তিধৰ কিন্তু পাথৰিঘাট থানাৰ বৰমপুৰত লাগিল কেনা এগৰাকী সচেতন লোকৰ তৎপৰতাত ওলাই পৰিল জুলুঙাৰ মেকুৰী বিভিন্ন বিষয়ৰ ফৰৱাৰ্ডিং কাগজ সাধাৰণ গঞা ৰাইজক দেখুৱাই ঘৰে ঘৰে ধন হৰণ কৰি ফুৰা দুই ব্যক্তিক প্ৰশ্ন কৰা হ'ল তেওঁলোকক গৈ কথাখিনি সুধিলোঁ যে যোৱাকালি আমাৰ ঘৰত এনেকুৱা কিছুমান কাৰ্ড দি থোৱা হৈছে আৰু আমাৰ ওচৰৰ পাজৰে চবতে দিয়া হৈছে যে আমি কথাখিনি নুবুজিলোঁ আমাক অকণমান বুজাই দিয়ক তাৰপিছত তেওঁ ক'লে যে আপুনি ডকুমেণ্ট চাব বিচাৰিছে চাওক কি ডকুমেণ্ট চাই চাওক ডকুমেণ্টখিনি দেখিলোঁ যে বিভিন্ন ধৰণৰ ফৰৱাৰ্ডিং তাত কিন্তু কোনো ধৰণৰ আমি পাৰ্মিশ্যন নেদেখিলোঁ এছ পি দৰং ডি চি দৰং তাৰপিছত পি এন আৰ ডি পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট চিফ মিনিষ্টাৰলৈ লিখা বিভিন্ন ধৰণৰ ফৰৱাৰ্ডিং দেখিলোঁ তাৰপিছত তাত এখন পাৰ্মিশ্যনত তেওঁলোকে সেইখন পাৰ্মিশ্যন বুলি কৈছে পাৰ্মিশ্যনখনত ব্লক ডেভেলপমেণ্ট অফিচাৰ চিপাঝাৰ পাৰ্মিশ্যন তাত তেওঁৰ হস্তাক্ষৰ দেখিলোঁ তেতিয়া মই লগে লগে বি ডি অ' ছাৰক তেখেত এতিয়া তেওঁ ৰিটায়াৰমেণ্টত গুচি গ'ল তেখেত এতিয়া নাই তেখেতলৈ মই ফোন কৰিলোঁ মোৰ আগতে এটা ভাল এটা সম্পৰ্ক এটা আছিলে তেখেতক সুধিলোঁ বোলা ছাৰ এনেকুৱা কিবা এটা হেৰি শুনিলোঁ পালোঁ যে আপুনি আগত এইটো কামত বিষয়ে কিবা জানে নেকি তেখেতে ক'লে নাই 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 মইতো এইটো আগতে মানা কৰিছোঁ তদানীন্তন বি ডি অ'ই কি কয় শুনক মই কেতিয়াবাই বন্ধ কৰিছোঁ এইটো আজি যোৱা বছৰৰ মাজৰ সময়তে তেনেকুৱা ঘটনা এটা ঘটিছিলে তেতিয়া মই বন্ধ কৰিছোঁ বস্তুটো আৰু তেওঁলোকে কিবা চিঠিখন উলিয়াইছে কিবা এখন চিঠি মোৰ চহী থকা নাই মই তেনেকুৱা কোনো চহী দিয়া চহী দিয়া নাই কাগজ আৰু নাম্বাৰিং কৰিবলৈ হ'লে গাঁও পঞ্চায়তবোৰে কৰিব কৰিব নহয় এতিয়া যদি গভৰ্ণমেণ্ট থাকে চাৰ্কুলাৰ আহিব আপোনালোকলৈ গভৰ্ণমেণ্টৰ যদি কিবা তেনেকুৱা প্ৰজেক্ট থাকে পি এন আৰ ডিৰ পৰা আপোনালোকে চাৰ্কুলাৰ আহিব আহিব আৰু আমাৰ মানুহ আছে আমাৰ মানুহে কৰিব আপোনালোকৰ মানুহে কৰিব গাঁও পঞ্চায়তে কৰিব গাঁও পঞ্চায়তৰ মেম্বাৰ আছে হেৰি আছে তেওঁলোকে কৰিব এতিয়া যোৱা বছৰ সেইটো তেনেকুৱা এটা মই শুনিছিলোঁ শুনি পেলাই মই এইটো বন্ধ কৰি দিছিলোঁ কিন্তু আপোনাৰ ইয়াত আপোনাৰ ইয়াতে ব্লক ডেভেলপমেণ্ট অফিচাৰ আপোনাৰ কিন্তু হয় এইটো ইয়াতে ক'ৰ পৰা কি চহী কৰি লৈছে মই ক'ব নোৱাৰোঁ সেইটো আপোনাৰ 8 June 2019 ব্লক মানে আপোনাৰ চিগনেচাৰ ইয়াত মানে মই দেখি পেলাই মই একচুৱেলি মোৰ এইটো হাউচ নাম্বাৰিঙৰ মই এইটো বস্তু মই আজি 5 বছৰ আগতে জানো সেইকাৰণে আমাৰ ইয়াতে গাঁৱলৈ যেতিয়া আহিল মানে মানুহখিনিৰ পৰা এটা পইচা কালেকশ্যন কৰি আছে এতিয়া এই মানুহজনক মই অফিচলৈ মাতিছিলোঁ হয় সি নাহিলে নহয় মোৰ ওচৰলৈ কোনোবা এজন মানুহ এজন আছে তাত হেৰি মই কওঁতে মোৰ মোৰ ব্লকলৈ আহিব আপুনি ব্লকত কি কৈছে কিন্তু মই চাই ল'ম তাৰপাছত মানুহজন নাহিলে নহাৰ পাছত আমাৰ আঞ্চলিক পঞ্চায়তৰ মেম্বাৰ কেইজনে কমপ্লেইন দিছিলে যে এনেকুৱা তেনেকুৱা কৈছে তেওঁলোকৰ সৈতে মৃণাল নাথে এতিয়া ছাৰ মানে কি কৈছে এতিয়া পঞ্চায়তৰ এতিয়া মেম্বাৰবিলাক লৈ লৈ পেলাই ঘূৰি আছে নাই নাই তেওঁলোকক দিয়া নাই তেওঁলোকৰ অথৰিটি কোনে যাব মই অথৰিটি নহয় নহয় হাউচ নাম্বাৰিং কৰিবৰ কাৰণে হয় নাই বাৰু মই কিয় অথৰিটি হাউচ নাম্বাৰিং এতিয়া অলৰেডি হাউচ নাম্বাৰ আছে এতিয়া এই প্লেটখনত টকা প্লেটখনত কি দৰকাৰ আছে সেইটো পইচা লৈ আছে মই গম পাওঁ সেইটো কথা মই সেইকাৰণে কনফাৰ্ম হোৱাৰ কাৰণে ফোন কৰিছো
বিভিন্ন আভুৱা ভাৰি সাধাৰণ অসচেতন গঞা ৰাইজৰ পৰা কিমান টকা লুটিলে শংকৰ বেনাৰ্জী আৰু তেওঁৰ লুণ্ঠনকাৰী কোম্পানীয়ে শুনক। আপোনালোকে ঘৰ পাইছেনে নাই, লেট্ৰিন পাইছেনে নাই, এইবিলাক সুধিছে। আমাৰ এতিয়া সাধাৰণ গঞা ৰাইজে যেতিয়া ঘৰ লেট্ৰিনৰ কথা শুনে তেতিয়াতো চবৰে এটা মন যায় বোলে মোৰ নামতো এটা ঘৰ হওক, মোৰ নামতো লেট্ৰিন এটা হওক। সেইকাৰণে প্ৰত্যেকখন ঘৰৰ পৰা 30 টকাকৈ, ঘৰৰ পৰা প্ৰত্যেকখন কাৰ্ডৰ এগেইনষ্টত 30 টকাকৈ কালেকশ্যন কৰিছে। এতিয়া কিমান হিচাপত মানে আমাৰ পঞ্চায়তত আছে প্ৰায় 2100 ঘৰ মানুহ। এভাৰেজ আপুনি 100 টকা কৰি ধৰক, কাৰণ 150 টকা, 100 টকা, 120 টকা, এভাৰেজ আপুনি 100 টকা কৰি ধৰিলে এখন পঞ্চায়তত আপোনাৰ 210,000, 10,000টো বাদ দিলোঁ 200,000 টকা। আমাৰ ইয়াত চিপাঝাৰ ব্লকৰ আণ্ডাৰত 25খন পঞ্চায়ত আছে, আৰু 25খনৰ আণ্ডাৰত আপুনি 2 লাখ কৰি যদি আপুনি পূৰণ কৰে তেনেহ'লে 50 লাখ টকা হ'ব। আৰু আমাৰ যদি গোটেই ডিষ্ট্ৰিক্টখনত চোৱা যায় তেনেহ'লে 3 কোটিৰো অধিক, যদি আমাৰ ডিষ্ট্ৰিক্টখনত যদি মোৰ ভুল হোৱা নাই 7টা চাগে ব্লক আছে, এই 7টা ব্লকত যদি আমি 50ৰ এভাৰেজ পূৰণ কৰোঁ তেনেহ'লে 3.5 কোটি টকা হ'ব। আৰক্ষীক গতাই দিয়া হৈছে 2 স্বয়ম্ভূ ঘৰৰ নম্বৰ প্ৰদান কৰাত, আনকি স্বয়ম্ভূ মেনেজিং ডিৰেক্টৰকো ফোন কৰা হৈছিল কিন্তু ফোন বন্ধ। হয়তো পি কে দত্তৰ কথা ফাদিল হোৱাৰ পিছতে শংকৰ বেনাৰ্জীয়েও আত্মগোপন কৰিছে। এতিয়া ৰাইজৰ দাবী ঘূৰাই দিব লাগিব সকলো পইচা। এতিয়া পাঠৈঘাট থানালৈকে অনা হৈছে তেখেতক, আমি আৰক্ষী চকীত খবৰ দিলোঁ। আমি তেওঁক তেখেতে তাতে এই তেখেতৰ হাউচ নাম্বাৰিং কৰি থাকোঁতে, ছাৰ্ভে কৰি থাকোঁতে আমি তেখেতক ধৰিলোঁ, ধৰি আমি আৰক্ষীক হেৰি কৰিলোঁ। এতিয়া এওঁলোকৰ এজনৰ ঘৰ কৈছে, ক'লে ঘগ্ৰাপাৰ, আৰু এজন ক'ত ক'লে নলবাৰীত, এতিয়া দুজনৰ ঘৰ। এতিয়া আৰু এজন তেখেতৰ বছ আছে হেনো, এই বছজনক এতিয়া আমি বিচাৰিছিলোঁ আচলতে। বছে এতিয়া ফোনটো ছুইচ অফ কৰি ৰাখিছে, এওঁলোকে ভুল স্বীকাৰ কৰিব লাগে আৰু এইটো এনেকুৱা কাম কেতিয়াও কৰিব নালাগে। আৰু আমি আইনৰ ওচৰ চাপিছোঁ, আইনে যি ব্যৱস্থা আছে নিশ্চয় ল'ব, আমাৰ আইনৰ ওপৰত আস্থা আছে। গতিকে তেখেতসকলে কিন্তু আমাৰ এটা ডিমাণ্ড আছে যে আমাৰ মানুহৰ পৰা যিমান কালেকশ্যন কৰিলে তেওঁলোকে কিন্তু আমাক পইচাকেইটা প্ৰত্যেকখন ঘৰে ঘৰে গৈ পইচাবিলাক ঘূৰাই দিব লাগিব। এইধৰণে কেৱল এছআই কেলেংকাৰীয়ে নহয়, নিজৰ চাকৰিকালত বিভিন্ন ধৰণৰ কুকৰ্মত লিপ্ত হৈ অবাধে ধন আহৰণ কৰিছিল পি কে দত্তই, গঢ়িছিল সম্পত্তিৰ পাহাৰ। এই প্ৰতিবেদনত দুটা কথা স্পষ্ট হৈ পৰিছে। অসমত এতিয়াও এনেকুৱা বিভিন্ন কোম্পানী কাম কৰি আছে যিয়ে গাঁৱৰ ভিতৰত সোমাই সাধাৰণ গঞা ৰাইজক আভুৱা ভাৰি ধন আহৰণ কৰিছে। 1 টকা, 2 টকা, 10 টকা, 20 টকাকৈ এনেকৈ ধন আহৰণ কৰি বিয়াগুম কোম্পানীৰূপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা চলাইছে এই কোম্পানীসমূহে। আৰু এনেকুৱা ধৰণৰ কোম্পানী আৰু প্ৰতিষ্ঠানক সহযোগ কৰিছিল পি কে দত্তৰ দৰে এই ধৰণৰ লুণ্ঠনকাৰী উচ্চ পদস্থ আৰক্ষী বিষয়াই। এই প্ৰতিবেদনত স্পষ্ট হৈ পৰিছে যে পি কে দত্তই এই কোম্পানীৰ পৰা নিশ্চিতভাৱেই ধন লৈছিল আৰু ধন লৈয়ে তেওঁলোকক এই ধৰণৰ এক শক্তি প্ৰদান কৰিছিল। আমি এই প্ৰতিবেদনত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ পি কে দত্তই শংকৰ বেনাৰ্জীৰ লগ লাগি কি ধৰণে ধন আহৰণ কৰিছিল অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, কিন্তু অৱশেষত তেওঁলোকৰ সেই কথাও ফাদিল হৈ পৰিছে। শংকৰ বেনাৰ্জীৰো এতিয়া ফোন ছুইচ অফ। এই ধৰণৰ বিষয়সমূহ চৰকাৰে কি ধৰণে ল'ব, আৰু কেৱল এছআই কেলেংকাৰীয়ে নহয় পি কে দত্তৰ এই ধৰণৰ লুণ্ঠনসমূহৰ বিষয়েও তদন্ত হ'বনে নাই, সেয়া এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। এই প্ৰশ্ন উত্থাপন কৰি প্ৰতিবেদন সামৰিছোঁ। মোৰ লগত এই মুহূৰ্তত কেমেৰাত আছে দীপেন নাথ। ধন্যবাদ। ডিবি নিউজ।